চেফ মনমি কিচ্ছেনলৈ আপোনালোকক স্বাগতম জানাইছোঁ। বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক বজাৰৰ জেলেপি নিচিনাকৈ কেনেকৈ জেলেপি বনাব পাৰি তাকে দেখুৱাম। এইটো জেলেপি চক মই ভাঙি দিছোঁ, সুন্দৰ মচমচীয়া হৈছে আৰু ভিতৰখন একদম জুচি হৈছে। একদম ভিতৰলৈকে জেলেপিটোৱে চেনী ৰসখিনি শুহি লৈছে আৰু তেতিয়াহে জেলেপি খাই মজা লাগে। ভিডিঅ'টো আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈকে চাব, যিকেইটা টিপছ দিম সেইকেইটা ফ'ল' কৰিব আৰু একেবাৰে দোকানৰ পৰা অনা জেলেপি নিচিনা লাগিব। এটা বাউলত মই এক কাপ ময়দা লৈছোঁ। এই ময়দাখিনি গুলি পেলাই সাধাৰণতে একৰাতি থৈ দিয়ে, ফাৰ্মেণ্টেশ্যন হোৱাৰ পিছত পিছদিনাখন বনায়। কিন্তু মই আজি আপোনালোকক ইনষ্টেণ্ট জেলেপি বনাই দেখুৱাম। তাৰ বাবে মই লৈছোঁ ময়দাখিনিত 4 চামুচ দৈ। দৈখিনি মই ঘৰতে বনাই লৈছোঁ, আপোনালোকে বজাৰৰ কিনাও দিব পাৰিব। আৰু দিছোঁ 1 চামুচ বেকিং পাউডাৰ। অকণমান মই ভালকৈ মিলাই ল'ম এইখিনি। এতিয়া অলপ অলপকৈ মই পানী দি মিশ্ৰণখিনি বনাই ল'ম। প্ৰথমতেই মই পূৰা পানী দি নিদিওঁ, অলপ অলপকৈ দি মিলাই যাম। আৰু অলপ পানী লাগিব আমাক। এইখিনি এনেকৈ ভালকৈ মই মিলাই লৈছোঁ। আৰু হয়তো আৰু অকণমান পানী লাগিব পাৰে আমাক। আৰু একেবাৰে অকণমান পানী দিছোঁ। এইখিনি দি মই ভালকৈ মিলাই লৈছোঁ। মিশ্ৰণটো ডাঠ আৰু পাতলটো আপোনালোকে মন কৰিব, ইয়াতকৈ আৰু পাতল কৰিব নালাগে। এইখিনি হৈ গ'ল মিশ্ৰণ। এতিয়া মই এটা টিপছ দিছোঁ, জেলেপি দোকানৰ নিচিনা হ'বলৈ হ'লে ফুপুলা আৰু জুচি এনেকৈ 10 মিনিট এটা চাৰ্কুল কৰি হাতেৰে মিলাই থাকিব। এনেকৈ কৰিলে ইয়াত এয়াৰ সোমাব আৰু ফুপুলা হ'ব জেলেপিখিনি। মিশ্ৰণটো খুব স্মুথ হৈছে, আপোনালোকে ফেটি দিয়াৰ পিছত মন কৰক। এনেকৈ পূৰা 10 মিনিট ফেটি ল'ব। এইখিনি হৈ গৈছে। এতিয়া মই ইয়াত অকণমান কালাৰ মিলাইছোঁ, ফুড কালাৰ। কমপ্লিট অপশ্যনেল হয়, কিন্তু বজাৰৰ নিচিনা দেখিবলৈ মই অকণমান ফুড কালাৰ মিলাই লৈছোঁ। আপোনালোকে ৰং নিদিয়াকৈ বনাওঁ বুলি ক'লেও বনাব পাৰিব। এইখিনি মিশ্ৰণ তৈয়াৰ হৈ গ'ল। এতিয়া মই এখন কেৰাহীত 1 কাপ চেনি দিছোঁ আৰু 1 কাপতকৈ অলপমান কম পানী দিছোঁ। এইখিনি মই চেনিখিনি গলি যোৱালৈকে মিলাই থাকিম হেতাৰে। আৰু চেনি গলাৰ পিছত মই আকৌ 5 মিনিট সময় উতলাম। পূৰা তাৰ আহিব নালাগে, অলপ আঠা আঠা হ'ব লাগিব। কিন্তু চেনিখিনি গলিছে, এতিয়া মই 2 টুকুৰা নেমু ইয়াত কাটি দিছোঁ। এই নেমু কিটুকুৰা দিলে চেনিখিনি পিছত টান মাৰি গোটা মাৰি নাযায়। এইখিনি চক আঠা আঠা হৈ গৈছে। এতিয়া চুগাৰ চিৰাপ হৈ গ'ল, ইয়াত মই আকৌ অকণমান ৰং মিলাই দিছোঁ। জেলেপিখিনি তেতিয়া সুন্দৰ কালাৰ আহিব। মই আকৌ কৈছোঁ, আপোনালোকে ৰং নিমিহলোৱাকৈও বনাব পাৰিব, টেষ্টৰ কোনো ডিফাৰেঞ্চ নাহে। এতিয়া মই এটা প্লাষ্টিক লৈছোঁ, এনেকৈ গ্লাছটোত ভৰাই দিছোঁ আৰু বেটাৰখিনি ইয়াত সুমুৱাই লৈ পেলাই মই মেহেন্দিকণৰ নিচিনাকৈ এটা কণ বনাই ল'ম। আপোনালোকে জিপলক বেগ ল'ব পাৰে আৰু এনেকৈ ঘৰতে নিজেও বনাই ল'ব পাৰিব। এতিয়া মই ৰাবাৰ বেণ্ডৰ সহায়ত মূৰটো বান্ধি দিছোঁ। আৰু আগটো মই কেঁচিৰে কাটি ল'ম। যদি মোটা জেলেপি বিচাৰে অকণমান দকৈ কাটিব। কেৰাহীত তেল গৰম কৰি লৈছোঁ আৰু মই এনেকৈ
চাৰ্কল কৰি কৰি জেলেপি বনাই গৈ আছোঁ। প্ৰথমটো মোৰ ইমান ভাল হোৱা নাই, সকলোৰে হয়তো হ'ব। এতিয়া পিছৰখিনি ধুনীয়া হৈছে, মন কৰক। মাজৰ পৰা আৰম্ভ কৰিব আৰু যেতিয়া বনাই হৈ যাব আকৌ হাতটো মাজলৈ আহি এৰি দিব। তেতিয়া জেলেপিটোত এটা বাইণ্ডিং থাকে, খোল খাই নাযায়। এতিয়া মই কম জুইত মচমচীয়া হোৱাকৈ ভাজিম। আপোনালোকক মই আৰু এটা টিপছ দিছোঁ, তেলখিনি আগতে গৰম কৰি ল'ব আৰু একেবাৰে জুই কমাই দিব। যদি তেল গৰম হৈ থাকে জেলেপিখিনি এনেকুৱা সুন্দৰ নহ'ব। কিন্তু এইখিনি জেলেপি মচমচীয়া হৈ গৈছে আৰু মই কাঢ়ি এতিয়া চুগাৰ চিৰাপত দিম। চুগাৰ চিৰাপখিনি মোৰ অকণমান ঠাণ্ডা হৈ গৈছিলে, আকৌ গেছত উঠাই মই গৰম কৰি লৈছোঁ। যদি চুগাৰ চিৰাপ ঠাণ্ডা হৈ যায় তেতিয়াহ'লে জেলেপিখিনি ভিতৰলৈকে জুচি নহ'ব। মই এনেকৈ চুগাৰ চিৰাপত মাত্ৰ 10 ছেকেণ্ড জুবুৰিয়াম। 10 ছেকেণ্ডতকৈ যদি বেছি হয় তেতিয়াহ'লে জেলেপিখিনি পিছত কোমল কোমল হৈ যাব। আৰু 10 ছেকেণ্ড জুবুৰিয়ালে জেলেপি 6 ঘণ্টা 7 ঘণ্টালৈকে মচমচীয়া হৈ থাকিব। এনেকৈ বাকীখিনি জেলেপিও মই বনাই পেলাই চুগাৰ চিৰাপত দি কাঢ়ি থ'ম। মই অকণমান পিষ্টা দি গাৰ্নিচিং কৰি দিছোঁ। আপোনালোকে ৰেচিপিটো ভাল পালেনে আৰু উজু দেখিলেনে? যদি মোৰ ৰেচিপিটো ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই দিব। এবাৰ তেন্তে পূজা আৰু দেৱালীত আপোনালোকে নিজে ঘৰতে বনাই জেলেপি খাওক। আজিলৈ আহোঁ, ধন্যবাদ।